আজি পুনৰ আপোনালোকলৈ মাল্টিপ্লিকেশ্যন ট্ৰিক্সৰ পাৰ্ট 2 লৈ আহিছোঁ আৰু ইয়াত আমি কেইবাটাও দেখিবলৈ পাইছে অংক আমি ইয়াত এই প্ৰবলেমকেইটা খুব সোনকালে আমি সলভ কৰিবৰ কাৰণে চেষ্টা কৰিম আৰু এনে সাধাৰণতে আমাক যিমান সময়ৰ প্ৰয়োজন হয় এনে ধৰণৰ প্ৰবলেমবিলাক সলভ কৰিবৰ কাৰণে ইয়াত আমি দেখিব আৰু অতি সোনকালে আমি সলভ কৰিবলৈ সক্ষম হ'ম এতিয়া আমি প্ৰথম অংকটো কৰিবৰ কাৰণে আগবাঢ়িছোঁ ইয়াত আছে আমাৰ কি একক স্থানত আছে 5 আৰু 5 আৰু 5 5 গুণ কিমান হ'বগে হ'ব 25 আমি বঢ়াই দিলোঁ আৰু জাষ্ট আমি ইয়াৰ যিটো বাওঁ সাইডে যিটো অংক আছে ইয়াৰ লগত আমি এক এটা যোগ কৰিম এক এটা যোগ কৰি দিলে হ'বগে কিমান 7 হ'ব তে 7 ৰ লগত 6 পূৰণ কৰিলে 7 6 গুণ কিমান হ'বগে 42 তো দিস ইজ দা আনসাৰ এতিয়া আমি সেকেন্ডটো কৰিবলৈ আগবাঢ়িছোঁ ইয়াৰ ক্ষেত্ৰটো একেই 4 * 6 6 4 গুণ কিমান হ'বগে 24 হ'ব আৰু ইয়াত কিমান হ'ব এক এটা যোগ কৰিম একেদৰে 3 1 কিমান হ'ব 4 4 3 গুণ কিমান হ'বগে 12 একেদৰে এটো আমি কৰিবলৈ যাম 6 4 গুণ 24 আমি বঢ়াই দিম তাৰপিছত ইয়াৰ লগত এক এটা যোগ কৰিম 7 1 হ'বগে 8 8 7 গুণ হ'বগে 56 একেদৰে আমি এটো কৰিম 9 গুণ 9 এতিয়া এটো কৰিবলৈ যাওঁতে আমি এটা কথা মন কৰিব যে এইখিনি অংক কৰোঁতে আমি কি কৰিছিলোঁ যেতিয়া আমি একক স্থানৰ অংকটো দুবাৰ পূৰণ কৰিছিলোঁ একক স্থানৰ অংকটো পূৰণ কৰিছিলোঁ পূৰণ কৰোঁতে আমি কি পাইছিলোঁ দুটা ডিজিট থকা অংক পাইছিলোঁ ঠিক আছে দুটা ডিজিটৰ অংক এটা পাইছিলোঁ কিন্তু ইয়াত আমি মাত্ৰ এটা ডিজিট পাইছোঁ তো এই ক্ষেত্ৰত আমি দুটা ডিজিট কৰি ল'ব লাগিব দুটা ডিজিট কৰিবৰ কাৰণে আমি ইয়াত এটা নাম্বাৰ 0 দিম ঠিক আছে এটা দুটা ডিজিট হৈ গ'ল ডাবল ডিজিট হৈ গ'ল এতিয়া আমি জাস্ট আকৌ একে ধৰণে ইয়াত 1 এটা প্লাস কৰিম 8 ৰ লগত 1 যোগ কৰিলে হ'বগে 9 9 8 গুণ কিমান হ'ব 72 এতিয়া একেবাৰে শেষৰ অংকটো আপোনালোকে কৰি চাওক আৰু কৰি পিনে কিমান পাইছে আনসাৰ কমেন্ট বক্সত দিবৰ কাৰণে চেষ্টা কৰিব ঠিক আছে আৰু লগতে এনে ধৰণৰ উজু ট্ৰিক্স ইজি ট্ৰিক্স আপোনালোকে শিকিবৰ বাবে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু লগতে আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত এই চেনেলটো শ্বেয়াৰ কৰি দিব থ্যাংক ইউ